মিয়া মানুহ তাত নাযাওঁ আমি, আমাৰ সেই হিন্দু মানুহ কেলে আছে নেকি বা নাই, বেলেগত যাওঁ এ, বেয়া নাপাব দে। ঘৰত নাথাকে নেকি, দেখা নাপাওঁ কোনোবা আহি কেনে কাম কৰি থাকো দে, মই ইয়াতে ইমান পানী চানি আনি ভাত চাত কি ভাবি বনাবি কি কৰ, মই ঠিক কৰি থৈছো যা। ও মা জলদি আছোন, কিবা এটা বস্তু লৈ আনা, জাহাজটো আনবা দিছো, আনাই নাই দেখোন, কি কৰি আছা ঘৰত, চাবি আৰু কোনোবা এজন আহি নকৰে, মই মিস্ত্ৰী খান মাতি লৈ আহোঁ দে। কোন আহিব আৰু, খাৰা হৈ আছো, যদি আহিবি জলদি আহিবি, মিস্ত্ৰী পাম। অ এতিয়া ক'ৰবাত এটা মিস্ত্ৰী পাম নেকি, প্লাম্বাৰ? আরে ভাইয়া ইধার কই মিস্ত্রি হোক, কল কল কাম করে বলে পানি নিকালতে যে কল আপনি ঠিক আছে ভাইয়া, পানি খাম যাওঁ রুকুরি পানি খাবা লাগবো, মিয়া মানুষ জাল্লা কত বহিবা নারু লাগি থাকে রি সরি যাম নাকি, লই যাং রাপাই ছাগলী যাচ যা তহত ঘরত যা। মিস্ত্ৰী পাম নেকি, টিউবৱেল মিস্ত্ৰী আছে, কি মানুহ মিয়া মানুহ তাত নাযাওঁ আমি, মিয়া তাত গ'লে দেখোন মামাই দেখোন মানা কৰি দিছে, মিয়া মানুহৰ লগত কাম নকৰবি, মিয়া মানুহ তাত নাযাবি, আমাৰ এই হিন্দু মানুহ গ'লে আছে নেকি বেলেগত যাওঁ, বেয়া নাপাব দে। পানী এগিলাচ লৈ আছোন মা, মিস্ত্ৰী পালি নে বাপা, এ মিস্ত্ৰী পাৱা নাই দে, পাৱা নাই, নাই পোৱা, ল ভাগৰ লাগছে দে পানী দে, পানী খা। মোবাইলটো লৈ আছা, মই মামাক ফোন কৰো ৰ মিস্ত্ৰী পঠাই দিবৰ কাৰণে, তই আৰু ময়ো ভাগাৰ গৈ মৰিছো আৰু, তই আৰু নাখাওঁ পানী পেলাই দিলো মই।
নাখালে না ঘরতে মোবাইলটো লৈ আম আমাক কোনো ৰুমে মিস্ত্ৰী পাব বাবু লৈ ও কাকা ক এ ঘৰত আছে না আছো দে আছো দে ব কি খবৰ কচোন আজি কালি না যায় এখন আমাৰ ঘৰত কি কৰো আৰু কামৰ ব্যস্ত কাৰণে যাবাই নোৱাৰো কত এনে ঘৰৰ খবৰ ভাল নে আছে দে আছে দে আছে এনে মোটামুটি ভালে আছে অলপ বেয়া আছে দে মাৰে কিনে আছে মা মাত মাতছোন অলপ আছে মায়েৰে ভালে আছে অ মায়েতে আছোঁ দে কাকা আছে দে ঠিক আছে কিবা এটা টেনশ্যনত আছে কিবা কামত আছে আচ্ছা কি কি টেনশ্যনত আছা কচোন এই নকবি আমাৰ এই ঘৰৰ টিউবৱেলটো অলপ বেয়া হৈ গৈছে মই ঠিক কৰিব বিচাৰিলোঁ নোৱাৰিলোঁ এতিয়া এটা মিস্ত্ৰী বিচাৰিলোঁ মিস্ত্ৰী নাই যি আছে গ'লে চব মিয়া মানুহে হয় আমাৰতো মানা কৈছে মিয়া মানুহ তাত যাবা কাৰণে এতিয়া মিয়া মানুহ যদি মিস্ত্ৰী মাতি নানো আমি কলটো ক'ত কেনেকৈ ঠিক কৰোঁ এতিয়া তুই কি কথা কৈছা এ মিয়া মানুহৰ দ্বাৰা কাম নকৰিলে কাম হ'ব নেকি আমাৰ ঘৰৰ চব কাম দেখোন মিয়া মানুহে কৰে মামাই দেখোন মানা কৰিছে মিয়া মানুহ মামাৰ কথা বাদ দে মামা ডাঙৰ মানুহ এই মিয়াৰ ওচৰত নকৰিলেও হ'ব তুই আৰু আমি মিয়া অবিহনে চলিব নোৱাৰো আমাৰ ঘৰত ধৰ এই ঘৰ বনোৱা কাম তাৰপিছত ধৰচোন এই চব্জি যে আমি খাওঁ এইবিলাক ক'ৰ পৰা আহে নাহো মানে আজিকালি ধৰক বিভিন্ন কামত ব্যস্ত থাকোঁতো মানে আহাৰে সোমাই নহয় আছে আছে ভালে আছে এই কি কৈ আছে যে মোৰ হেৰি টিউবৱেল বেয়া হৈছে মিয়া মানুহ মিস্ত্ৰী আছে মিয়া মানুহৰ দ্বাৰাই কামেই নকৰে মই তাক কৈ আছোঁ মিয়া মানুহৰ দ্বাৰাই কাম নকৰিলে চলিব নেকি আমাৰ ঘৰত যি খাওঁ চব্জি তাৰপিছত ধৰকচোন ঘৰৰ যি কাম আছে ঘৰ বনোৱা যিকোনো কাম চব কামহে মিয়া মানুহেই কৰে আমি কি কৰোঁনো এইগিলা বাদ দে ডাঙৰ ডাঙৰ নেতাৰ কথা বাদ দি সেই ৰাজনৈতিক নেতাবিলাক ব্যক্তিগত স্বাৰ্থৰ কাৰণে সেইগিলা কথা কৈ থাকে তে আমাক এটা উপায় এটা ওলাই দিয়া উপায় এটা আছে মোৰ ঘৰৰ যিকোনো কাম আমি মিয়াৰ দ্বাৰাই কৰোঁ আমাৰ এই সেও সিদিনা মোৰ টিউবৱেল বেয়া হৈছিল মিয়া মানুহ এটা আছে ভাল মিস্ত্ৰী সেই পইচাও কম লয় হয় নেকি অঁ ক'ৰ পানী খাই আছে এতিয়ালৈকে কষ্ট এটা আছে সেই পুখুৰী পানী নাখাব এতিয়া বানপানীৰ সময় বিভিন্ন ধৰণৰ গেলা পচা বস্তু তাত থাকে এইগিলা খালে বেমাৰ হ'ব সেইটো হয় বস্তু ঠিকে কৈছা এইগিলা বাদ দে ব'ল মোৰ লগত ব'ল মই মিস্ত্ৰীৰ লগত তোৰ লগত লগ ধৰাই দিম আহি ঠিক কৰি দি যাব ব'ল আমি মিয়া আৰু আমি একেলগে চলো মিয়া আৰু আমি ভাই ভাই সেই ডাঙৰ ডাঙৰ ৰাজনৈতিক নেতাবিলাকৰ কথা বাদ দিয়কচোন সিহঁতে মানে কাজিয়া লগাব বিচাৰিছে কালিৰ পৰা আমি সেই বেয়া পানীবিলাক খাই আছো এখনৰ বেয়া পানী খাব লাগব না আমাৰ ঘৰত যি কাম যি কৰে গম পাইছে না কাম ভাল এই মামাৰ কাৰণে আমি ইমান কষ্ট কৰি আছোঁ এই মামা যি তাৰ লগাইছে নহয় আমাৰ মাজত কাজিয়া লগাবৰ কাৰণে বহুত চেষ্টা কৰি আছে সেইবিলাক কথা কাণত নল'বি আৰু আজিৰ পৰা আমি এই চিম্পল একটা ৰছী দিয়া বান্ধা তুলাম তারপরে ভালো একটা ৰছী দিয়া আটকা নিবি হ্যাঁ পিছত মানে ভালদৰে বান্ধি ল'ব লাগিব এতিয়া মানে টিউবৱেলটো ঠিক কৰি দি আছে সেয়া কৈ আছে পানী দিব নেকি
2000 টাকা খুজিলে হয়।